মহামাৰী কৰোনাৰ ভয়ংকৰ সংক্ৰমণৰ মাজতে ৰাজ্যত ভিন্ন প্ৰান্তত অব্যাহত আছে বানৰ তাণ্ডৱ। উজনিৰ পৰা নামনিলৈ এতিয়া বলিয়া বানৰ সংহাৰী ৰূপ। অৱশ্যে ঠায়ে ঠায়ে পানী কমিলেও দুৰ্ভোগ আঁতৰা নাই বানাক্ৰান্তৰ। কাৰ্যত বলিয়া বানত বিপৰ্যস্ত নৈপৰীয়া ৰাইজৰ জনজীৱন। এই দৃশ্য বকুৰ পলনকাৰী বানে ধাহি মুহি নিছে বিভিন্ন অঞ্চল। ঘৰৰ মুধচ পৰ্যন্ত হৈছে পানী। উপায়ন্তৰ হৈ ঘৰৰ টিনৰ চালিত আশ্ৰয় এইজন লোকৰ। বকু আৰু ছয়গাঁও সমষ্টিৰ অধিকাংশ অঞ্চলে এতিয়া পানীৰ তলত। বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙাৰ বান পৰিস্থিতি অপৰিৱৰ্তিত থকাত আলৈ আথানিৰ সীমা নোহোৱা হৈছে বন্যপ্ৰাণীৰ। ওখ স্থান আৰু পথতে আশ্ৰয় লৈছে বন্যপ্ৰাণীয়ে। বনৰীয়া এইবিলাক বনৰীয়া মহ ক'ৰ পৰা আহিছে ন? এইটো ভিতৰৰ পৰা আহিছে। কাজিৰঙাৰ ভিতৰৰ পৰা হ'ল আজি ৩-৪ দিন হৈ গ'ল। সিহঁত 3-4 দিন হয়। এতিয়া আপোনালোকে পঢ়াৰ হয় আমি ৰক্ষণাবেক্ষণ দি আছোঁ যাতে মানে হেৰি নহয়, মানুহৰ অসুবিধা নহয় আৰু যান বাহন চলাচল যাতে বন্ধ নহয়, সেইটোৰ কাৰণে আমি প্ৰটেকশ্যন দি আছোঁ। যিখিনি পাৰোঁ আমি প্ৰটেকশ্যন দি আছোঁ। আৰু মৰিগাঁও জিলাৰ মায়ং পবিতৰাতো বানৰ সংহাৰ। জাগিৰোড মায়ং সংযোগী পথৰ ওপৰেৰে বাগৰিছে পানী। বানত ককবকাইছে মায়ং মনহা আৰু পকৰীয়া মৌজাৰ বানাক্ৰান্তই। 90% বানৰ কবলত পবিতৰা অভয়াৰণ্য। কামপুৰত অব্যাহত বানৰ বিভীষিকা। ভগ্ন মথাউৰিৰে কপিলীৰ পানী সোমাই প্লাবিত কৰিছে কামপুৰ ৰাজহ চক্ৰৰ কেইবাখনো গাঁও। মৰিগাঁও জিলাৰ লাহৰীঘাটতো বানৰ সংহাৰী ৰূপ অব্যাহত। কেৱল ভোৰাগাঁও ৰাজহ চক্ৰতে 90খনকৈ গাঁও জলমগ্ন। পথ যোগাযোগ ব্যাহত হোৱাত নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে বানাক্ৰান্তৰ। নামনি অসমৰ বজালী ধমধমা নগৰবেৰা আদি ঠাইতো অপৰিৱৰ্তিত আছে বান পৰিস্থিতি। বানে দলং উটুৱাই নিয়াত 5 দিনে জলবন্দী বাক্সাৰ গড় ভিতৰৰ জনতা। অসহায় গাঁওবাসীয়ে অৱশেষত নিজেই নিৰ্মাণ কৰিলে বাঁহৰ দলং। কাম এইখিনি গোটেইখিনি কাম ৰাইজে সম্পূৰ্ণ শ্ৰমদান দি কৰি আছে। যি ইয়াত মেটেৰিয়েলছ যিবিলাক আছে বাঁহ বন এইখিনিও ৰাইজেই ঘৰে ঘৰে আনি এইখিনি কৰি আছে। ৰাজহুৱাভাৱে কোনো ধৰণৰ হেৰি ইয়াত মানে কৰা আমি দেখা। বাঢ়নি পানীৰ প্ৰবল সোঁতে ৰংগেশ্বৰী END ৰিং বান্ধ চিগাত প্লাবিত হৈছে নগৰবেৰাৰ বিস্তীৰ্ণ অঞ্চল। ইপিনে মাজুলীত বান পৰিস্থিতি সামান্য উন্নত হৈছে যদিও দুৰ্যোগ আঁতৰা নাই বানাক্ৰান্তৰ। বানে ধোৱা আপোন ঘৰখন এতিয়া পুত গৈছে পলসত। ফলস্বৰূপে নিজৰ আপোন ঘৰখনলৈ যাব পৰা নাই বানাক্ৰান্ত। উল্লেখযোগ্য যে শেহতীয়া বানত মৃত্যু ঘটিছে 59জন লোকৰ। ক্ষতিগ্ৰস্ত হৈছে 30খন জিলাৰ প্ৰায় 45,40,000 লোক। বানত ক্ষতিগ্ৰস্ত হৈছে 118টা ৰাজহ চক্ৰৰ 4,627খন গাঁও। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।